সকলকে মই ইউটিউব চ্যানেল আন্তরিক শুভেচ্ছা জ্ঞাপন কৰিছো। আপোনালোকে চাই আছে ডেপজিট ফর ডেপজিট রক ইউটিউব চ্যানেল। আপনি চলে তো হ্যাঁ ইয়াত কি দিছে ইয়াত আছে তোমাৰ
हेलो दोस्तों, फाइनली अभी यार सब्जी हुई से शाक तो आई है। यार राइस अकल खाना खाई से इतिया भाल के खावा दे बिया से ना पावा मुलुम पाए दे से मुलुम গাইস ভিডিওটো কেনেকুৱা লাগিলে লাইক কমেন্ট শ্বেয়াৰ এণ্ড ছাবস্ক্রাইব কৰিব নাপাহৰিব আৰু বেল আইকন দবাব সো নতুন নতুন ভিডিও পাবলৈ বেল আইকন দবাব সো বাই বাই আজি ভিডিওটো মানে